গান্ধারী অবিকৃতময় এক দুর্গীয় প্রতিজ্ঞা নারী মন তথাপি নহ নারী সেই নারী মনর আকাশে যার ক্ষণে ক্ষণে পরণ সলায় প্রেমিকা তথাপি নহ প্রেমিকা সেই অর্থ অন্ধ স্বামীর বাবে নিজৰ দৃষ্টিক যি অবরুদ্ধ করে ঢাকি ধরেছিল মই সুদীর্ঘ বছর ব্যাপী মোর দুনয়ন দৃষ্টিভ্রম নহবর বাবে মই এক অব্যয় বিস্ময় সাধারণ মাতৃত্বর পরা কি যে এক ব্যতিক্রমময় কুরুক্ষেত্রর এই রক্তিম তমসাচন্ন শ্মশানৰ প্ৰান্তৰত থিয় দি চাইছো মই নিজৰ স্বৰূপ মাতৃ হলো সন্তানৰ তথাপি নহলো মাতৃ নিজৰ জীৱন জি আগুৱাই দি অধীৰা বাউলি হৈ কৰে তন্ময় প্ৰাৰ্থনা পুত্ৰৰ কল্যাণৰ বাবে মইতো নহওঁ মাতৃ মোৰতো সন্তান নাই এহ পুত্ৰ সি এক হাঁহি উঠা কথা এহ দুঃস্বপ্নৰ সি যে এক কাল আবিৰ্ভাৱ সুখৰ স্বপ্নৰ বাবে নিমিলিত কৰোঁতে নয়ন যাৰ মাতৃত্বৰ অধিকাৰ নাই দাবী নাই কেনেকৈ হ'ব পাৰে মাতৃ তেওঁৰ নাম মাত্ৰ মই ৰাজমাতা ৰাজবধূ ৰজাৰ গৃহিণী হাই মাতৃ কি যে এক প্ৰশান্ত সমাহিত সুগভীৰ বিদ্যুৎ পৰণী অৰ্থ মাতৃ দুটা শব্দ যেনে সুশীতল গভীৰ সাগৰ বুকুত যাৰ অনন্ত আকাশ আৰু নিশ্চিত প্ৰত্যয় য'ত হেজাৰ ধুৱে পায় যেন পৰম আশ্ৰয় কত শত সংখ্যাত ছায়াঘেৰা কুটিৰে কুটিৰে ৰোদৰঙা একোখনি স্নেহৰ সাম্ৰাজ্যত এক ছত্ৰী সাম্ৰাজ্ঞী স্বৰূপে মাতৃ অধিষ্ঠিত য'ত সন্ধিয়া সন্ধিয়া তুলসী তলত কপে মাতৃৰ মৰম সন্তানৰ শিৰত সৰে স্নেহৰ পাপৰি আচলৰ প্ৰাচীৰত থেকা খাই গুচি যায় বিভীষিকা ভয় মাতৃৰ মায়াসনা মিঠামা য'ত হয় সন্তানৰ তীক্ষ্ণ পাখজুৰি সেই তো ঘৰ হাই মিঠা আকাংক্ষা মোৰ সেই ঘৰ ক'ত হাই মই যে নহলো মাতৃ সেই অৰ্থ কিন্তু মোৰ এই বেদনাৰ কিটো অৰ্থ আছে হস্তিনাপুৰৰ মই ৰাজবধু হোৱাৰ পূৰ্বে এক পুত্ৰই জৰায়ুত সংগোপনে ললি আহি থাই অজনি সম্ভৱ সেই পুত্ৰ এয়া আছে মোৰেই বুকু এক পুত্ৰ এক আৰু অদ্বিতীয় ধৰ্ম তাৰ নাম তেন্তে দুখ কিয় ঘৰত ঝুলিছে মোৰ এশখন চিতাজুৰ এশখন কপালত শ্মশানৰ মহাশূন্যতা কিন্তু সীতাৰ কুকহা আজি পৰা নাই জ্বলাব ৰিক্ত এই এখনি পথা শুকান দুচকু তাত মাথো জ্বলি আছে একুচি পোহৰ অমাৱস্যাৰ গভীৰ নিশাত জ্বলি থকা তৰাটোৰ দৰে চাৰিও কাষ এই ভয়াৱহ অন্ধকাৰ কিদৰে আনিছে নাহি অন্তঃসলীলা এক দুৰ্জয় পোহৰে সেই দৃষ্টি দেখিবৰ বাবে